বন্ধুসকল এয়া মোৰ এটা পাৰ্চেল আহি পাইছে বস্তুটো আপোনালোকক মই আজি আনবক্সিং কৰি দেখুৱাম এইটো মোৰ নামত হৈছে বস্তুটো হ'ল ডায়মণ্ড বিপি ডিজি 124 ফুল্লি অটোমেটিক বিপি মনিটৰ ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্ট প্ৰাইচ আপ টু আমি 3500 লিখা দেখি আছোঁ কিন্তু মই লৈছোঁ এটা অফাৰত 2587 পৰিছে ডেলিভাৰী চাৰ্জ মিলাই তো নাও আই এম গোইং টু ওপেন দিছ এইটো কাটি আছোঁ বঢ়িয়া মজা ইয়াতে প্ৰথমতে পেনাছনিকৰ 4টা বেটাৰী পেকিঙত আহিছে বঢ়িয়া বেটাৰী তাৰপিছত এইটো হ'ল ইনষ্ট্ৰাকশ্যন মেনুৱেল এইটো আমি ৰাখিছোঁ এতিয়া এইটো হ'ল ৰেকৰ্ড বুক ব্লাড প্ৰেছাৰ ডেট মৰ্ণিং ইভিনিং বঢ়িয়া যিবিলাক মানুহে সদায় ব্লাড প্ৰেছাৰটো ৰেকৰ্ড কৰি থ'ব লাগে তেখেতসকলৰ কাৰণে এইটো এটা ৰেকৰ্ড বুক দি দিছে এইটো আমি ইউজ কৰিব পাৰোঁ ৰেকৰ্ড কৰিবৰ কাৰণে এতিয়া আমি উলিয়াই ল'ম এইটো এটা আমাৰ কাফ হাতত পিন্ধাই ৰাখিবৰ কাৰণে এইটো তাৰপিছত এইটো হ'ল আমাৰ আচল বস্তুটো এইটো তো আমি দেৰি নকৰোঁ আমি এতিয়া বেটাৰীবিলাক তাত ভৰাই ল'ম এইকেইটা বেটাৰী এতিয়া আমি এনেকৈ লগাম হৈ গ'ল বেটাৰী লগোৱা কাভাৰটো ভালকৈ আমি লগাই দিওঁ কাভাৰটো লগাই দিলোঁ ষ্টাৰ্ট হৈ গ'ল এইটো শব্দ হৈ আছে এইটো মানে পাম্পিং কৰি থাকে এতিয়া আমি অফ কৰি লওঁ এই বস্তুটোত মই ফিটিং কৰি দেখুৱাম চিম্পুল এইটো এইফালে লগাই দিব লাগে লেফ্ট ছাইডত হৈ গ'ল এতিয়া আমি ইয়াৰ বিপিটো চাম প্ৰেছাৰটো চাবৰ কাৰণে হাতটো ইয়াত ভৰাই দিব লাগিব বা হাতটো এয়া এনেকৈ দি দিলোঁ দিয়াৰ পিছত এনেকৈ লগাই দিলোঁ বাছ প্ৰেছাৰটো চাওঁতে কেইটামান নিয়ম আছে প্ৰথমটো হ'ল যে হাৰ্ট লেভেলত থাকিব লাগে এনেকুৱা মেচিনটো থাকিব লাগে হাৰ্ট লেভেলত ৰাখিব লাগে আৰু চিধা ৰাখিব লাগে ৰিলেক্স কোনো ধৰণৰ প্ৰেছাৰ বা জোৰ খটাব নালাগে এভৰিথিং ইজ ৰেডি এতিয়া আমি বেবী মেচিনটো ষ্টাৰ্ট কৰিম 1 2 3 ষ্টাৰ্ট এইটো হাৱা লৈ আছে লাহে লাহে কমি আছে ৰিডিংবিলাক লৈ আছে চাব এনেকৈ গৈ এইটো চাওক কমি আছে এতিয়া ডায়ষ্টলিক মানে তলৰটো লৈ আছে ফাইনেলি আমি এটা ৰিডিং পাম এইটো 101 আৰু তলৰটো হ'ল 57 আৰু পাঁচটো 69 ডায়মণ্ডৰ ডিজিটেল বিপি এপাৰেটাছ এইটোত আমি ৰিডিং লৈ চালোঁ এটা বস্তু আমি গম পালোঁ যে ইয়াৰ যিটো ৰিডিং আহে ৰিডিংটো যিটো পালোঁ আৰু ইয়াৰ যিটো ৰিডিং মাৰ্কাৰী এইটোত 100% একুৰেট ৰিডিং পোৱা যায় গতিকে এইটোতো লৈ চালোঁ আৰু এইটোতো চালোঁ ডিজিটেলত আমি 5ৰ পৰা 7 ইমানমান ডিফাৰেঞ্চ পাইছোঁ গতিকে এইটো আমি একচেপ্টেবল বুলি ক'ব পাৰোঁ কাৰণ এইটোও বেয়া নহয় আৰু বিশেষকৈ এইটোৰ কথা হ'ল ইয়াত আমি মানে ষ্টেথোস্কোপ ইউজ কৰিবৰ দৰকাৰ নপৰে বা ইমাৰ্জেঞ্চি ঘৰত যিকোনো সাধাৰণ মানুহে মানে মেডিকেলি নলেজ নথকা মানুহেও এইটো দি জুখি নিজৰ প্ৰেছাৰটো মনিটৰিং কৰি চাই থাকিব পাৰে বিশেষকৈ হাই প্ৰেছাৰ থকা মানুহৰ
গতিকে এইটো যিবিলাক মানুহে ঘৰত নিজে প্ৰেছাৰ জুখি মনিটৰ কৰিব বিচাৰে ডায়মণ্ডৰ এইটো ল'ব পাৰে ডিজিটেল BP মেচিন 124 এইটো মডেল চ' thank you very much for watching my video once again thank you